হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আপোনালোকৰ কাৰণে আকৌ এটা নতুন জব লৈ আহিছোঁ। এই জবটোৰ কাৰণে আপোনালোকৰ বয়স কিমান হ'ব লাগিব, কোৱালিফিকেশ্যন কি লাগিব, সকলোবোৰ মই এই ভিডিঅ'টোত ক'ম। চাই থাকিব মোৰ ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ। তো বন্ধুসকল, জবটো হৈছে APSC ৰিক্ৰুইটমেণ্ট 2022 2022 চন, আৰু এপ্লাই এতিয়া হৈ আছে। লিংকটো এক্টিভেট কৰি দিছে এপ্লাইৰ কাৰণে। 13টা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট পোষ্ট আছে। ইয়াত আপোনালোকে পোষ্ট নেমটো চাওক, জা পোষ্ট নেমটো হৈছে জা, আৰু টোটেল পোষ্ট আছে 13টা পোষ্ট। অৰ্গেনাইজেশ্যন নেম মানে যোনটো বিভাগে এই পোষ্টটো উলিয়াইছে, সেই বিভাগটোৰ নাম হৈছে APSC। কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট হ'ব লাগিব। গ্ৰেজুৱেট যদি আপোনালোকে গ্ৰেজুৱেট পাছ কৰি ঘৰতে বহি আছে, তেনেহ'লে জবটোৰ কাৰণে এপ্লাই কৰিব পাৰে। এপ্লিকেশ্যন প্ৰচেছ আপোনালোকে চাওক, অনলাইন কৰি দিছে, অনলাইন আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফিজটো 35.40 টকাকৈ দিছে। ষ্টাৰ্টিং ডেটটো আপোনালোকে দিছে চাওক, 3 জানুৱাৰী 2022 চনৰ পৰা দিছে, মানে আজিৰ তাৰিখৰ পৰা ইয়াৰ লিংকটো এক্টিভেট কৰি দিছে। আৰু লাষ্ট ডেট দিছে 31 জানুৱাৰী 2022। জানুৱাৰী গোটেই মাহটো আপোনালোকৰ লাষ্ট ডেট দিছে, মানে 31 জানুৱাৰীলৈকে লাষ্ট ডেট আছে। যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে 31 জানুৱাৰীৰ আগতে এপ্লাই কৰিব লাগিব। আৰু ইয়াৰ যোনখিনি বেছিক ইনফৰ্মেশ্যনখিনি হৈছে, পোষ্ট নেমটো হৈছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট, আৰু ইয়াৰ পোষ্ট আছে 13টা পোষ্ট, মই আপোনালোকক আগতে ক'লোঁ। আনৰিচিভডৰ কাৰণে 4টা পোষ্ট আছে, OBCৰ কাৰণে 2টা পোষ্ট, SCৰ কাৰণে 1টা পোষ্ট, STPৰ কাৰণে 3টা পোষ্ট, STHৰ কাৰণে 1টা পোষ্ট, EWSৰ কাৰণে 2টা পোষ্ট। তো পোষ্টখিনি কোনটো কেটেগৰীত কিমানটা পোষ্ট আছে ইয়াত ধুনীয়াকৈ দি দিছে, আপোনালোকে চাব পাৰিব। এই পেজটো যেতিয়া ভিজিট কৰিব, আপোনালোকে গোটেই ডিটেইলছখিনি চাব পাৰিব। তাৰ তলতে আপোনালোকে চাওক, নেম অফ অৰ্গেনাইজেশ্যন আসাম পাব্লিক সার্ভিস কমিউনিকেশন, যোনটো ডিপার্টমেন্টে এই জবটো উলিয়াইছে সেই ডিপার্টমেন্টৰ নামটোৱে দিছে। এডুকেশন কোৱালিফিকেশন লাগিব, বেচেলৰ ডিগ্ৰী হ'ব লাগিব, আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব, আৰ্টস সায়েন্স কমার্স যিকোনো এটাত আপোনালোকে ডিগ্ৰী পাছ হ'ব লাগিব, মানে বেচেলৰ ডিগ্ৰী হ'ব লাগিব, তেতিয়া সেই জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰ লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ লাগিব, ছমাহৰ কম্পিউটাৰ নলেজ লাগিব, ছমাহৰ এখন ডিপ্ল'মা কম্পিউটাৰ এখন ছমহীয়া ডিপ্ল'মা লাগিব থাকিব লাগিব। MS Office, ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, এচেচৰিজ, এই গোটেইখিনি আপোনালোকৰ থাকিব লাগিব, তেতিয়াহে আপোনালোকে জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ডমিচিয়েল লাগিব। তাৰ লগতে আপোনালোকৰ তলতে চাওক, যোনটো পে স্কেল মান্থলি আপোনালোকক যোনটো দৰমহা দিব, দৰমহাটো ইয়াত দি দিছে, আপোনালোকক মান্থলি দৰমহা দিব 14,000-60,500 টকাকৈ আপোনালোকক মান্থলি দৰমহা দিব প্ৰতি মাহে। আৰু গেট পে দিব 8,700 টকাকৈ আপোনালোকক গেট পে দিব। তাৰ তলতে আপোনালোকৰ বয়সটো দিছে, বয়স কিমান হ'ব লাগিব, এতিয়া বয়স হ'ব লাগিব আপোনালোকৰ 21 বছৰৰ পৰা 40 বছৰৰ ভিতৰত আপোনালোকৰ বয়স হ'ব লাগিব। যদি আপোনালোকৰ এই বয়সটো হৈছে, তেনেহ'লে আপোনালোকে জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰ তলতে আপোনালোকৰ এজ ছিলেকশ্যনটো দিছে, OBC MOBCৰ কাৰণে 3 ইয়েৰ্ছ দিছে, ST SCৰ কাৰণে 5 ইয়েৰ্ছ, PWBDৰ কাৰণে 10 ইয়েৰ্ছ, এইখিনিৰ কাৰণে এই ছিলেকশ্যন দি দিছে। তাৰ তলতে আপোনালোকক এটা নোট দিছে, নোটটো চাওক আপোনালোকে, আপোনালোকৰ যোনটো বয়সৰ প্ৰমাণপত্ৰৰ কাৰণে আপোনালোকৰ HSLC এডমিট কাৰ্ডখন আৰু HSLC পাছ কৰা যোনখন চাৰ্টিফিকেট, সেই চাৰ্টিফিকেট দুখন হে একচেপ্ট কৰিব। সেই চাৰ্টিফিকেট দুখন ছাবমিট কৰিলেহে আপোনালোকৰ বয়সৰ যোনটো প্ৰমাণপত্ৰ, সেই দুটা ডকুমেণ্টহে একচেপ্ট কৰিব। তাৰ বাহিৰে বেলেগ যদি আপোনালোকে ডকুমেণ্ট দিয়ে, ইয়াত একচেপ্ট নকৰে, ইয়াত আপোনালোকক নোট দি দিছে, আপোনালোকে পঢ়ি ল'ব পাৰিব। আপোনালোকে তলত চাওক, এটা হেল্পলাইন নম্বৰ দিছে, তাৰ তলতে তাৰ কাষতে এটা ইমেইল আইডি দিছে, আপোনালোকে ইয়াত গৈও এই জবটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব। এতিয়া কেনেকৈ এপ্লাই কৰিব মই আপোনালোকক কৈ আছোঁ। ইয়াত চাওক, আপোনালোকৰ এপ্লাই আগত আপোনালোকে এটা বস্তু চাওক, ইয়াত কেটেগৰী ৱাইজ আপোনালোকৰ কিমান, মানে এপ্লাই কৰাৰ বাবদ কিমান পে' কৰিব লাগিব, কিমান টকা পে' কৰিব লাগিব সেইটো দিছে। এটা চাইডে চাওক কেটেগৰীখিনি দিছে, জেনেৰেল, EWS, শ্বেডিউল কাষ্ট, শ্বেডিউল ট্ৰাইবচ, OBC, MOBC, BPL, আৰু এটা চাইডে আপোনালোকে কিমান টকা পে' কৰিব লাগিব সেইটো দিছে, 35 টকা 40 পইচাকৈ, প্ৰতিটো ডিফাৰেঞ্চ নাই কোনো, গোটেইকেইটাৰ কাষ্টৰ কাৰণে একেই দিছে, 35 টকা 40 পইচাকৈ আপোনালোকে দিব লাগিব। PWBDও গোটেইকেইটাৰ কাৰণে আপোনালোকে এটাই দিব লাগিব, 35 টকা 40 পইচাকৈ, ইয়াত কোনো বেলেগ দিয়া নাই,
एक दिखे गोटेकटार कारण इतना के एप्लाई कर मैं अपना कैसा अपने स्कल डाउन कर तलब तलत आपे देखिए অনলাইন এপ্লিকেশন লিংক সাইডত দেখিছে ক্লিক হে অপশনটো আছে তাত ক্লিক কৰি আপোনালোকে এই জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু অফিচিয়েল নোটিফিকেশনখন ডাউনলোড কৰি লব এখন খুবিয়ে প্ৰয়োজন সাইডতে ক্লিক হে অপশনটো আছে তাত ক্লিক কৰি আপোনালোকে ইয়াৰ অফিচিয়েল যোনখন নোটিফিকেশন সেইখন ডাউনলোড কৰিব পাৰিব আৰু অফিচিয়েল ৱেবছাইটটো যদি ভিজিট কৰিব বিচাৰে সাইডতে ক্লিক হে অপশনটো আছে তাত ক্লিক কৰি আপোনালোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব পাৰিব মই ডেসক্রিপশনৰ ইয়া তিনিওটা লিংক মই ডেসক্রিপশন বক্সত দি দিম আপোনালোকে ডেসক্রিপশনত চালে গোটেই লিংক এটা পাব আৰু এই লিংকটো অনলাইন এপ্লিকেশন লিংকটোত ভিজিট কৰিলে আপোনালোকৰ গোটেই ফৰ্মখন আহি যাব এখন ফিল আপ কৰি আপোনালোকে জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু এই পেজটো ভিজিট কৰিলে আপোনালোকে লাষ্টলৈ চাব এই লিংক এটা পাব তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আজিৰ ভিডিঅটো ইমানেই আছিলে ভিডিঅটো চাই যদি ভাল পায় লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে মোৰ চেনেলত যদি আপুনি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মই আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন জবৰ ভিডিঅ' আনি থাকিম মোৰ ভিডিঅ'বোৰ পাই থাকিবলৈ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।